السلام عليكم طبتم مباركة طيبة ربي أعوذ بك من همجات الشياطين وأعوذ بك ربي أن يحضرون ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي ربي زدني علما প্রিয় দর্শকবৃন্দ এই কুরআন মজিদৰ অসমীয়া অনুবাদ চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ 538 নং খণ্ডটিৰ মাজলৈ আমি আপোনালোক সকলোকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি স্বাগতম জনাইছো আল্লাহ সুবহানাহু তাআলাৰ ওচৰত আমি অগণন কৃতজ্ঞতা জ্ঞাপন কৰিছো যেহেতু এই মহান আল্লাহে আমাক কুরআন মজিদৰ ইতিমধ্যে 55টি সূৰা আমাৰ অনুবাদ চৰ্চা সমাপ্ত কৰাইছে গতিকে ইনশাআল্লাহ আমাৰ আজিৰেই 538 নং খণ্ডটি আমি আৰম্ভ কৰিম কুরআন মজিদৰ আন এক অন্যতম সূৰা আল ওয়াকিআ প্ৰিয় দৰ্শকবৃন্দ যেহেতু আমি আপোনালোকক জনায় আহিছো যে প্ৰত্যেকটো নতুন সূৰা আৰম্ভ কৰাৰ ক্ষেত্ৰত আমি আমাৰ ইউটিউবৰ থাম্বনেইলৰ মাধ্যমেৰে আমি এক গুৰুত্বপূৰ্ণ বাৰ্তা আমি আপোনালোকৰ মাজলৈ লৈ অনাৰ সদায় চেষ্টা কৰি আহিছো গতিকে আমাৰ আজিৰ এই 56 নং সূৰা আল ওয়াকিআতৰ ক্ষেত্ৰত আমি কুৰআন মজিদৰ 7 নং সূৰা আল আৰাফৰ 3 নং আয়াতৰ ভিত্তিত আমি আপোনালোকক জনাব বিচাৰিছো যে আল্লাহ সুবহানাহু তাআলাই আমাক আদেশ কৰিছে কেৱল আমাৰ প্ৰতি যি নাজিল হৈছে অৰ্থাৎ আল কুৰআন এই কুৰআনকে একমাত্ৰ আল্লাহ সুবহানাহু তাআলাই আমাক ইত্তেবা কৰিবৰ বাবে আদেশ কৰিছে গতিকে আহক ইনশাআল্লাহ আমি যেহেতু বাৰ্তা দিছো এই বাৰ্তা আমাৰ নহয় আল্লাহৰ গতিকে তথ্য দিয়াটো আমাৰ বাবে দায়িত্ব হৈ পৰিছে যেহেতু যি বাৰ্তা আমি আপোনালোকৰ মাজলৈ লৈ গৈছো এই বাৰ্তাত আমি কৈছো যে আল্লাহে আমাক আদেশ কৰিছে একমাত্ৰ নাজিলকৃত এই কুৰআনকে ইত্তেবা কৰি চলিবৰ বাবে গতিকে সেই তথ্যৰ বাবে আমি আপোনালোকক লৈ যাব বিচাৰিছো কুৰআন মজিদৰ 7 নং সূৰা আল আৰাফলৈ আল আৰাফ আল্লাহ সুবহানাহু তাআলা আৰম্ভ কৰিছে কেইটিমান বিচ্ছিন্ন আখৰেৰে আলিফ লাম মিম সাদ এটি আয়াত গৈছে এই আয়াত সমাপ্ত হোৱাৰ লগে লগে 2 নং আয়াতত আল্লাহ সুবহানাহু তাআলাই কৈছে যে কিতাবুন এখন কিতাব উনজিলা ইলাইকা তোমাৰ প্ৰতি নাজিল কৰা গৈছে বাৰ্তাবাহকক উদ্দেশ্য কৰি বা ৰিসালাতৰ দায়িত্ব বহন কৰাৰ বাবে যিয়েই আগবাঢ়ি আহিব প্ৰত্যেকৰে বাবে এই উনজিলা ইলাইকা আল্লাহৰ এই বাণী প্ৰযোজ্য হ'ব গতিকে বাৰ্তাবাহকক উদ্দেশ্য কৰি কৈছে যে কিতাবন এখন কিতাব উনজিলা ইলাইকা তোমাৰ প্ৰতি নাজিল কৰা গৈছে ফালা ইয়াকুন ফি সাদরিকা হারাজুম মিনহু খুব মন কৰিব আমি ইতিমধ্যে চৰ্চা কৰি আহিছো এই সূৰা তথাপিও আমি যেহেতু এক গুৰুত্বপূৰ্ণ বাৰ্তা আমি আপোনালোকৰ মাজলৈ লৈ গৈছো এই নতুন সূৰা আল ওয়াকিআতৰ মাধ্যমেৰে গতিকে আমি তথ্য যেহেতু দিব লগা হৈছে সেই তথ্যৰ বাবে আমি পুনৰ ইয়াক চৰ্চালৈ আনিছো ইয়াত কৈছে এখন কিতাপ বাৰ্তাবাহকক তোমাৰ প্ৰতি নাজিল কৰা গৈছে ফালা ইয়াকুন ফি সাদরিকা হারাজুন মিনহু যাতে ইয়াকুন ফি সাদরিকা তোমাৰ অন্তৰখন নহয় হৈ নপৰে হারাজুম মিনহু এই নাজিলকৃত কিতাব মিনহু মিনহুদি কিতাবক বুজাইছে এই কিতাবৰ দ্বাৰা যাতে তোমাৰ অন্তৰৰ ওপৰত অধিক চাপ নপৰে এক্সট্ৰা বাৰ্ডেন যাতে এই কিতাপখন তোমাৰ বাবে নহয় কিহৰ বাবে লিতুন জিৰা বিহি এই কিতাবৰ দ্বাৰা মানুহক সাৱধান কৰিবৰ বাবে যাতে তোমাৰ অন্তৰৰ ওপৰত অধিক চাপ নপৰে এক্সট্ৰা বাৰ্ডেন যাতে নাহে এই দিশটো আমি এনালাইটিকেলি বুজিব লাগিব বাৰ্তাবাহকক স্পষ্ট কৰিছে যে এখন কিতাপ তোমাৰ প্ৰতি নাজিল কৰিছোঁ এই কিতাপৰ দ্বাৰা প্ৰকৃততে তুমি মানুহক সতৰ্ক কৰিব লাগে সতৰ্ক কৰাৰ ক্ষেত্ৰত তোমাৰ অন্তৰত তোমাৰ বিবেচনাৰে তোমাৰ বিবেকেৰে তুমি কোনো ধৰণৰ কথা কোৱাৰ প্ৰয়োজন নাই যি নাজিল কৰা গৈছে যি কিতাপত আল্লাহে সাৱধানবাণী দিছে সেই সাৱধানবাণীসমূহে এজ ইট ইজ তুমি মানুহৰ মাজত কৈ দিয়া তুমি এক্সট্ৰা কোনো যাতে তোমাৰ
অন্তৰত বাৰ্ডেন নপৰে এই কিতাপখন লৈ এই দিশটো কিন্তু যথেষ্ট প্ৰাসংগিকতা আছে গতিকে কৈছে এই কিতাপ তোমাৰ বাবে নাজিল কৰিছো যি কিতাপে তোমাৰ অন্তৰত যাতে কোনো ধৰণৰ এক্সট্ৰা প্ৰেছাৰ নপৰে লি তুনজিৰা বিহি ইয়াৰ দ্বাৰা মানুহক সাৱধান কৰিবৰ বাবে অৰ্থাৎ যি বিষয়বস্তু যি বাণী আল্লাহে নাজিল কৰিছে সেই বাণীয়ে ডাইৰেক্টলি প্ৰচাৰ কৰিব লাগে আন কোনো অধিক করণীয় নাই বার্তাবাহকর ক্ষেত্র ওয়া জিকরা লিল মুমিনিন আর এই কিতাব সন্দর্ভত কইছে ওয়া জিকরা আর ই হইছে উপদেশ বা ই পাঠ্য বা ই মনত রাখিবলগিয়া বিষয় তার বাবে লিল মুমিনিন বিশ্বাসী লোকসকলের বাবে দুই নং আয়াতত আল্লাহ সুবহানাহু ওয়া তাআলা এই কথা কই পরবর্তী তিন নং আয়াত আল্লাহে আরম্ভ করেছে ইত্তাবিউ মন করিব দুই নং আয়াতত ওয়া জিকরা লিল মুমিনিন বলি কলে বিশ্বাসী সকলের বাবে ই উপদেশ বা ই মনত রাখবলগিয়া বা ই পাঠ্য এনে ধরনের অর্থ বহন করিব এতিয়া এই বিশ্বাসী লোকসকলক পরবর্তী তিন নং আয়াতত আদেশ করেছে ইত্তাবিউ যে তোমালোকে অনুসরণ করা ইত্তেবা করা ইত্তেবা শব্দর অর্থ হয়েছে পিছে পিছে যাওয়া যিটো দেখিছা যিটো কৈছে তুমি সেইটোৱে কৰা ঠিক পিছে পিছে তুমি যি শুনিছা যি পঢ়িছা যি বুঝিছা তার পিছে পিছে তুমি তুমি কৰি গৈ থাকা ইয়াকে ইত্তেবা করা বুলি কয় যাক আমি অনুসরণ বুলি কওঁ গতিকে বিশ্বাসী লোকসকলক আল্লাহে আদেশ কৰিছে যে ইত্তাবিউ ফিয়েল আমাৰ কিন্তু আদেশ কৰিছে একদম ডাইৰেক্ট অৰ্ডাৰ কৰিছে মা উনজিলা ইলাইকুম যি তোমালোকৰ প্ৰতি নাজিল কৰা গৈছে মন কৰিব দুই নং আয়াতত ইলাইকা বাৰ্তাবাহকক কৈছে ছিংগুলাৰ ছেকেণ্ড পাৰ্চন ছিংগুলাৰ তিন নং আয়াতত কিন্তু ইলাইকুম বুলি কৈছে তোমালোক গতিকে এই দিশটো আমি মন কৰিব লাগিব দুই নং আয়াতত ছিংগুলাৰ আছিলে ইলাইকা তিন নং আয়াতত ইলাইকুম তোমাৰ লোকৰ প্ৰতি অৰ্থাৎ আমাৰ প্ৰতি এই দিশটো আমি মন কৰিব লাগিব তিন নং আয়াতত কিন্তু বাৰ্তাবাহক নহয় তিন নং আয়াত কিন্তু লিল মুমিনিনা বিশ্বাসীসকল যে সেই বিশ্বাসীসকলৰ আল্লাহে তিন নং আয়াতত কৈছে যে ইত্তাবিউ মা উনজিলা ইলাইকুম মিৰ ৰাব্বিকুম তোমালোকৰ প্ৰতিপালকৰ তৰফৰ পৰা যি নাজিল কৰা গৈছে তোমালোকে তাক ইত্তেবা কৰা ওয়ালা তাত্তাবিউ লগে লগে কৈছে আৰু তোমালোকে ইত্তেবা নকৰিবা তাক কৈছে বিশ্বাসী লোকসকলক ওয়ালা তাত্তাবিউ মিন দুনিহি এই হি দি কোরআনক বুঝাইছে কিতাবক বুঝাইছে ওয়ালা তাত্তাবিউ আৰু তোমালোকে অনুসরণ নকৰিবা মিন দুনিহি ইয়াৰ উপৰিও আউলিয়া কোনো আউলিয়াৰ কথা বতৰা তোমালোকে কোনো আউলিয়াক তোমালোকে অনুসরণ নকৰিবা লগে লগে কৈছে কালিলাম্মা তাজাক্কারুন আল্লাহৰ যে এই আদেশ ইমান গুরুত্বপূর্ণ যে এক আদেশ দিছে সেই আদেশ সন্দৰ্ভত আল্লাহে কৈছে যে কালিলাম্মা তাজাক্কারুন তোমালোকৰ খুব কম সংখ্যকহে এই আদেশটো মনত ৰাখে গতিকে প্ৰিয় দৰ্শকবৃন্দ চাওক এই আয়াতত আল্লাহে একেবাৰে ট্ৰেন্সপাৰেণ্ট একেবাৰে স্পষ্ট আদেশ কৰিছে যে আমাক আমাক উদ্দেশ্য কৰি কৈছে যে তোমালোকে একমাত্ৰ অনুসৰণ কৰিবা যি তোমালোকৰ প্ৰতিপালকৰ তৰফৰ পৰা তোমালোকৰ প্ৰতি নাজিল কৰা গৈছে আমি প্ৰত্যেকেই জানো আল্লাহ সুবহানাহু ওয়া তাআলাৰ তৰফৰ পৰা নাজিলকৃত একমাত্ৰ কিতাপ হৈছে আল কোৰআন এই কোৰআন মজিদেই হৈছে একমাত্ৰ কিতাপ যি আল্লাহ সুবহানাহু ওয়া তাআলাৰ তৰফৰ পৰা নাজিলকৃত কিতাপ গতিকে আল্লাহে বিশ্বাসী লোকসকলক আদেশ কৰিছে যে একমাত্ৰ তোমালোকে তোমালোকৰ প্ৰতিপালকৰ তৰফৰ পৰা যি নাজিল কৰা গৈছে তাকে ইত্তেবা কৰিবা আৰু ইয়াৰ বাহিৰত এই নাজিলকৃত কিতাপৰ বাহিৰত কোনো আউলিয়াক তোমালোকে অনুসৰণ নকৰিবা কালিলাম্মা তাজাক্কারুন আল্লাহে কিন্তু বাস্তৱতাও লগে লগে কৈ দিছে যে খুব কম সংখ্যক মানুহে এই আদেশটো তোমালোকে মনত ৰাখা এতিয়া প্ৰিয় দৰ্শকবৃন্দ চাওক এই আয়াত ইমান স্পষ্ট ভাষাৰে আল্লাহ সুবহানাহু ওয়া তাআলাই কৈছে যে একমাত্ৰ এই কোৰআন মজিদৰ বাহিৰত আমি
কোনো বিষয় বস্তুকেই যে আমি ইত্তেবা করিব নোৱাৰি সেই দিশটো আল্লাহে কিন্তু ইয়াত স্পষ্ট ভাষাৰে মানা কৰা আছে। এতিয়া আমি আহ্বান জনাম, আমি প্ৰত্যেকেই যুগ যুগ ধৰি পৰম্পৰাগতভাৱে আমি যিবোৰ বিষয়বস্তুৰ ওপৰত আমি ইমান আনিছোঁ, বিশ্বাস কৰিছোঁ, ইত্তেবা কৰিছোঁ, সেই বিষয়বস্তুসমূহ প্ৰকৃততে আল্লাহৰ দ্বাৰা নাজিলকৃত হয়নে নহয়। যদি আল্লাহৰ দ্বাৰা নাজিলকৃত নহয় তেন্তে এই বিষয়বস্তু আউলিয়াসকলৰ দ্বাৰা পেশ কৰা বিষয় হ'বই লাগিব। আল্লাহে স্পষ্ট ভাষাৰে মনা কৰিছে। এতিয়া আমি নিজকে বিবেচনা কৰি চাব লাগে, যদিহে আমি প্ৰকৃত অৰ্থত আল্লাহৰ কথা বতৰাৰ বিশ্বাসী, প্ৰকৃত অৰ্থত যদি আমি পৰকালৰ বিশ্বাসী, প্ৰকৃত অৰ্থত যদি আমি আল্লাহ সুবহানাহু তাআলাৰ সৈতে সাক্ষাৎ হোৱা সেই দিনটোক প্ৰতি আমি ভয় কৰি চলোঁ, তেন্তে প্ৰিয় দৰ্শকবৃন্দ, আমি আল্লাহৰ আদেশৰ কেতিয়াও তিল মানুহ আমি বাহিৰত যাব নোৱাৰিম। এতিয়া বিষয়বস্তু আমাৰ হাতত, আমি বিবেচনা কৰি চাব লাগে যে আমি যিসমূহ অনুসৰণ কৰি চলি আহি আছোঁ, যি বিষয়ে যোনে যিয়ে অনুসৰণ কৰিছে নকৰিছে, সেই বিষয়বস্তু আপুনি এই কোৰআন মজিদত বিচাৰি পায় নে নাপায়। যদি বিচাৰি নাপায় তেন্তে কিন্তু আমি বহুবাৰ চিন্তা কৰিবলৈ ক'ম, সূৰা আৰাফৰ এই 3 নং আয়াতত আল্লাহ সুবহানাহু তাআলাই প্ৰকৃততে আমাক কি আদেশ কৰিছে। গতিকে প্ৰিয় দৰ্শকবৃন্দ, এই গুৰুত্বপূৰ্ণ দিশ আমি আপোনালোকৰ আগত দাঙি ধৰাৰ চেষ্টা কৰিলোঁ তথ্যৰ আধাৰত। বিচাৰ বিবেচনা আমি সদায় কৈ আহিছোঁ প্ৰত্যেকেই নিজে নিজে ল'ব, এই ক্ষেত্ৰত আমি কোনো ধৰণৰ জোৰ জবৰদস্তিৰ কথা নাই, ব্যক্তিগতভাৱে দলগতভাৱে আমি কাকো ক'ব বিচৰা নাই কোনে কি কৰিছে নকৰিছে। একমাত্ৰ আমাৰ উদ্দেশ্য আল্লাহ সুবহানাহু তাআলাই কি কৈছে সেই দিশটো আমি স্পষ্ট ভাষাৰে মানুহৰ মাজলৈ লৈ যোৱাটোৱেই হৈছে আমাৰ একমাত্ৰ লক্ষ্য আৰু উদ্দেশ্য। গতিকে প্ৰিয় দৰ্শকবৃন্দ, আমি আশা ৰাখিম আমাৰ এই খন্তেকীয়া জীৱনত আমি প্ৰাপ্তিৰ বাবে, প্ৰাপ্তিৰ আশাত আমি যিসমূহ গোলামী, যিসমূহ ইবাদত আমি কৰিছোঁ, সেই ইবাদতসমূহ যাতে আল্লাহে দিয়া নিৰ্দেশ অনুসৰি হয়, অন্যথা আল্লাহ সুবহানাহু তাআলাই কৈছে ইয়াৰ বাহিৰৰ সকলো ধৰণৰ এনে আমলক আল্লাহে নিষ্ফল কৰি দিম বুলি কৈছে, হাবিতাত আমালুহুম বুলি কৈছে, সিহঁতৰ আমলসমূহ নিষ্ফল কৰি দিয়া যাব। গতিকে আমি বিবেচনা কৰোঁ এই আয়াতৰ যথেষ্ট প্ৰাসংগিকতা আছে, সেইবাবেই আমি আপোনালোকক এই গুৰুত্বপূৰ্ণ বাৰ্তা আমাৰ নতুন সূৰা আল ৱাকিয়া আৰম্ভ কৰাৰ প্ৰাক মুহূৰ্তত আমি আপোনালোকৰ বাবে দাঙি ধৰিলোঁ। আশা ৰাখিম তথ্যৰ আধাৰত যাতে প্ৰত্যেকেই বিষয়বস্তুসমূহ বিবেচনা কৰি চায়, অন্যথা কোৰআন মজিদে কিন্তু সকলো দিশ স্পষ্ট কৰি দিছে, এই কোৰআনৰ পৰা আঁতৰি আমি কেতিয়াও কিন্তু যে আল্লাহৰ ওচৰত সফল হ'ব নোৱাৰিম এই কথা আল্লাহ সুবহানাহু তাআলাৰ কিতাপে একেবাৰে স্পষ্ট কৰি দিছে। গতিকে আমি সদায় সতৰ্ক থকাৰ চেষ্টা কৰোঁ আহক, যাতে আল্লাহৰ আদেশৰ কোনো ধৰণৰ পৰিপন্থী কাম, পৰিপন্থী বিশ্বাস আমি যাতে কৰি লৈ আমাৰ জীৱনটো যাতে আমি আগুৱাই লৈ গৈ নাথাকোঁ। আল্লাহে মানা কৰিছে আউলিয়াৰ কোনো কথা বতৰা অনুসৰণ কৰিবৰ বাবে। এতিয়া আল্লাহৰ কথা আমি শুনিম নে আমি পৰম্পৰাক প্ৰাধান্য দিম, এই দিশটো কিন্তু প্ৰিয় দৰ্শকবৃন্দ প্ৰত্যেকৰে নিজস্ব বিবেচনাৰ বিষয়। গতিকে আলহামদুলিল্লাহ, আহক প্ৰিয় দৰ্শকবৃন্দ, আমি আগবাঢ়ি যাব লৈছোঁ আমাৰ আজিৰ এই 538 নং খণ্ডটি কোৰআন মজিদৰ 56 নং সূৰা আল ৱাকিআতৰ 1 নং আয়াতৰ পৰা। বিছমিল্লাহিৰ ৰহমানিৰ ৰহীম, ইজা ওয়াকাআতিল ৱাকিআত, এই ৱাকিআত এই যে নামাকৰণ কৰা গৈছে সূৰাৰ, ৱাকিয়া আমি সকলোৱে জানো ৱাকিয়া শব্দৰ অৰ্থ হৈছে যে ঘটনা, আল ৱাকিআত, এনে এটি ঘটনা আল্লাহে ইয়াত বৰ্ণনা কৰিছে বা ইয়াত ক'ব বিচাৰিছে যে যিটো ঘটনা সংঘটিত হ'বই তাত কোনো সন্দেহ নাই,
পৃথিবীত ঘটনা বহুত ধরনের ঘটনা থাকিব, কিন্তু আল্লাহে এনে এক বিশেষ ঘটনাক ইয়াত এম্পেসাইজ করেছে, ফোকাস করেছে, যেটো ঘটনা সংঘটিত হবই, তার অর্থ হয়েছে আলওয়াকিয়াত, যে ঘটনা সংঘটিত হবই। এই আলওয়াকিয়াত সন্দর্ভত ইতিমধ্যে আমি অতিক্রম করে আছো প্রিয় দর্শকবৃন্দ, কুরআন মজিদর 51 নং সূরা আজ্জারিয়াত। আজ্জারিয়াত আমি পাইছো যে ওয়াজ্জারিয়াতি জাজওয়ান জারওয়ান, ওয়াজ্জারিয়াতি জারওয়ান, আল্লাহর শপথ কিছু আমি পাইছিলো যে ওয়াজ্জারিয়াতি জারওয়ান, এই বতাহে যে সকলবোর বস্তু উড়ুয়াই লৈ যায়, যিটো দিশ আমি আমার দৃশ্যমান দিশ, সেই দিকটোর উপর আল্লাহে শপথ লৈছে, দৃশ্যমান কিছু দিকর উপর আল্লাহে শপথ লৈ মূল দিকটো কিন্তু কয়। এইটোৱে হৈছে শপথৰ যিমান সমূহ আয়াত থাকিব আপনাদের মন করব, দুটা দিক মন করবলগিয়া, যি বিষয়ের উপর আল্লাহ সুবহানাহু তাআলায়ে শপথ লয়, সেই শপথ সেই বিষয়বস্তু আমার দৃশ্যমান আমি কই গৈছো, এনে ধরনের দুটা তিনটা চারিটা পাঁচটা বিষয়ের উপর শপথ লৈ আল্লাহে মূল দিকটো কয়, কিহর উপর শপথ লৈছে সেই দিকটো পাছলে কয়। গতি ইয়াত কৈছে যে ওয়াজ্জারিয়াতি জারওয়ান, আল্লাহর শপথ সেই বতাহে উড়ুয়াই নিয়া বিভিন্ন ধরনের ধূলিকণায় কোক বা উড়ুয়াই নিয়া দিকটোর উপর আল্লাহে শপথ লৈছে। ফালহামিলাতি ওয়াকরান, তারপর যে বহন করে লৈ যায় ডাওর, সিও আমার দৃশ্যমান, তার উপর তো আল্লাহে শপথ লৈছে। ফালজারিয়াতি ইউসরান, আর যব চলাচল করে থাকে সাগর পৃষ্ঠর উপরতে হোক, জাহাজ সমূহ সহজত যে চলাচল করে ফুড়ে, আমি পাই আছো এই দিক এই দিকবর যে আল্লাহর নিয়ন্ত্রণত চলে, এইবর সহজত যে চলাচল করে থাকে এই দিকটোর উপরতো আল্লাহে শপথ লৈছে। ফল মুকাসিমাতি আমরান, আর প্রত্যেকটো বিষয়ক যে আল্লাহে বন্টন করি, যাক যেনেকে ডাওয়ার যত যেনেকে যাব লাগে, বতাহ যত যেনেকে যাব লাগে, প্রত্যেকটো বিষয়ক আল্লাহর যে বন্টন, সেই বন্টনের উপর শপথ লৈ পরবর্তী কৈছে যে ইন্নামা তু আদুনাল লাশাদিকুন, যে নিশ্চিতভাবে তু আদুনা, তোমালোকক যি ভয় দেখুৱা গৈছে বা তোমালোকক যি প্রতিশ্রুতি দিয়া গৈছে বা তোমালোকক যি ওয়াদা করা গৈছে, লাসাদিকুন, হি একেবারে সত্য ওয়াদা, কিন্তু ওয়াদাটো কি, ওয়া ইন্নাদ্দিনা লাওয়াকিউন, সব এই ওয়াকিয়া আহি গল, আমি যি 56 নং সূরা ওয়াকিয়া শব্দ ইয়াত আল্লাহে এই ওয়াকিয়া যেটো সংঘটিত হবই, ইন্না ওয়া ইন্না, আর নিশ্চয় দিনা, সেই দিন মালিকী ইয়াউমিদ্দিন, আমি যেটো সূরা ফাতিহাত পড়িছো ইয়াত সেই লেনদেনের যেটো দিন হব, অর্থাৎ কিয়ামতের দিন, ওয়া ইন্না দিনা লাওয়াকিউন, সেই দিনটো নিশ্চিতভাবে সংঘটিত হবই, এই সব ওয়াকিয়া। এই ওয়াকিয়ারে আমি 56 নং সূরা নামাকরণ করা গৈছে আল ওয়াকিয়া, গতি যিটো সংঘটিত আল্লাহে কেনে ধরনের নিশ্চয়তা দিছে, ইন্না আল্লাহে যেতিয়া ইন্না আরবি ভাষাত নিশ্চয়তা প্রদান করার ক্ষেত্রত ইন্না ব্যবহার করা যায়, আর বহুতো আরবি শব্দ আছে, তার ভিতরত সাধারণভাবে ব্যবহৃত শব্দটি হয়েছে ইন্না, যত ইন্না ব্যবহার করিব তাক আল্লাহে একেবারে আল্লাহ সুবহানাহু তাআলার তরফের পৰা নিশ্চয়তা প্রদান যেতিয়া করিব তেতিয়া ইন্না বলি কয়, গতি কৈছে ওয়া ইন্না দিনা, আর নিশ্চিতভাবে সেই দিনটো লাওয়াকিউন, ই সংঘটিত হবই, সেই সংঘটিত যে হবলগা ঘটনা সেই ঘটনার আল্লাহে বর্ণনা দাঙি ধরেছে 56 নং সূরা আল ওয়াকিয়াতত, এনে ধরনের ইজা ওয়াকিয়াতিল ওয়াকিয়াত, যেতিয়া সংঘটিত হব আল ওয়াকিয়াত, সেই সংঘটিত হবলগা
নিশ্চিত ভাবে সংঘটিত হব লগা ঘটনাটো যেতিয়া সংঘটিত হব লাইসা লি ওয়াকাতিয়া কাজিবাতু যেতিয়া সংঘটিত হব মন কৰি যাব আপেক্ষিক কিন্তু কিয়ামতৰ বিষয়ে আল্লাহে কৈছে ঘটনা অর্থাৎ কিয়ামত সেই কিয়ামত সন্দৰ্ভত আল্লাহে কৈছে যে ইজা ওয়াকাতিল ওয়াকিআতু যেতিয়া সংঘটিত হব ঘটনাটো যেটো ঘটিব লগা নিশ্চয় ঘটনা সেই ঘটনা যেতিয়া সংঘটিত হব লাইসা লি ওয়াকিআতিহা কাজিবাত যেতিয়া সংঘটিত হব প্রত্যেকে যেতিয়া দেখা পাব লাইসা লি ওয়াকিআতিহা সেই ঘটনাটো যেতিয়া সংঘটিত হব সেই ঘটনাটো যেতিয়া দৃশ্যমান হব কাজিবাত লাইসা কাজিবাত কোনেও তাক তেতিয়া অস্বীকার করিব নোৱাৰিব কি লি ওয়াকাতিহা এই সংঘটিত হওয়া ঘটনাটো ইয়ার এক নং আয়াতত যেতিয়া বুলি কৈছে অর্থাৎ আপেক্ষিক যেতিয়া সংঘটিত হব সকলো মানুহ যেতিয়া উত্থান করিব আল্লাহে পুনরুত্থান করিব প্রত্যেকের বাবে দৃশ্যমান হব তেতিয়া কোনেও তাক অস্বীকার করিব নোৱাৰিব ডিনাই করিব নোৱাৰিব এই দিকটোৱে কৈছে লাইসা লি ওয়াকাতিহা কাজিবাতুন কোনেও তেতিয়া সেই সংঘটিত হওয়া ঘটনাটো কোনেও কোনো অস্বীকার করিব নোৱাৰে কিয়নো সকলোৰে বাবে সি দৃশ্যমান হৈ যাব আজি আমাৰ বাবে দৃশ্যমান হোৱা নাই বাবে হব নে নহব এনে ধৰণৰ দুধুৰ মধুৰৰ মাজত গৰিষ্ঠ সংখ্যক মানুহ আছে কিন্তু যেতিয়া হবলগীয়া সেই ঘটনাটো সংঘটিত হবই তেতিয়া কিন্তু তাক দৃশ্যমান হোৱাৰ পিছত ইয়াক কোনেও অস্বীকাৰ কৰিব নোৱাৰিব হাফিদাতুন রাফিআত আমি যে সাধারণতে আমি কওঁ তল উপর কৰি দিয়া যেটো আমি সাধারণভাবে কথা বতরা পাতোতে কওঁ যে বিষয়বস্তু একেবারে তল উপর কৰি দিলে মানে গোটেই খেলি মেলি হৈ গল গোটেই সেই দিকটোৱে আল্লাহে কৈছে যে হাফিদাতুন রাফিআত যিমান উচ্চ ভূমি আছিলে সেই সকলো উচ্চ ভূমিক নিম্নভূমি কৰি দিব অর্থাৎ চাওক আমি সেইভাবেই কৈছো আল্লাহৰ ভাষা শৈলী শব্দ প্রয়োগ কেনেধৰণে কৰি আছে যিমান উচ্চ ভূমি আছে সকলো উচ্চ ভূমিক আল্লাহে নিম্নভূমি কৰি দিব অর্থাৎ পৰ্বত পাহাৰ ইত্যাদিবোৰেই তো উচ্চ ভূমি সেই উচ্চ ভূমিবোৰ নাইকিয়া কৰি একেবাৰে এখন সমতলৰ সৃষ্টি কৰি দিব ভাষা কেনেধৰণৰ ব্যৱহাৰ কৰিছে আল্লাহে সেই দিশটো কিন্তু আমি খুব গুরুত্ব সহকারে মন করিব লাগে কইছে খাফিদাতুর রাফিআত যে নিম্ন করে পেলাব যিমান উচ্চ ভূমি আছে অর্থাৎ পর্বত পাহাড় যিমান আছিলে আমি প্রত্যেকেই তথ্য পাই আছো ইয়াতো কব যে এই সমূহ নোহোৱা হৈ এক বিশাল সমতল ভূমিত পরিণত হৈ পড়িব সকলোবোৰ ইজা রুজ্জাতিল আরদু রাজ্জান ইজা যেতিয়া রুজ্জাতিল আরদু এই পৃথিবীখনক যেতিয়া কম্পমান করে দিব রাজ্জান এটি কম্পনে যেতিয়া এই পৃথিবীখনক কম্পমান করে দিব ওয়া বুশাতিল জিবালু বাশান কেনেকে ব্যাখ্যা করেছে আল্লাহ সাও এই যে তিন নং আয়াতত যে কলে আমি যেটো তল উপর করে দিয়ার দিকটো যে হাফিদাতুর রাফিআত নিম্নভূমি করে দিব যিমান উচ্চ ভূমি আছে এই আয়াতটুক আল্লাহ সাও পরবর্তী চারি নং পাঁচ নং আয়াতত কি সুন্দরতম ব্যাখ্যায় বুঝাই দিছে যে কেনে ধরনের উচ্চ ভূমি সমূহক নিম্নভূমি করে দিব অর্থাৎ সমতল কেনে ধরনের করব সেই দিকটো কিমান নিখুঁতভাবে আল্লাহে বুঝাইছে কৈছে যে ইজা রুজ্জাতিল আরদু যেতিয়া এই পৃথিবী কম্পমান হব রাজ্জান এটি
কম্পনে যেতিয়া এই পৃথিৱীখনক কম্পমান কৰি দিব ওয়া বুসাতিল জিবাল বাশান তেতিয়া এই পৰ্বত পাহাৰ মালাসমূহ ভাঙি শূন্য বিশূন্য হৈ যাব টুকুৰা টুকুৰ হৈ যাব উচ্চ ভূমিক কেনেধৰণে নিম্ন ভূমি কৰি সমতল কৰিছে তাৰ ব্যাখ্যা দি আছে প্ৰথমতে কম্পমান এটি ভূমিকম্পৰ বিষয়ে কলে এই ভূমিকম্পই যেতিয়া পৃথিৱীখনক কম্পমান কৰি দিব তেতিয়া পৰ্বত পাহাৰ সমূহ ভাঙি টুকুৰা টুকুৰ হৈ যাব ফাকানাত আৰু তেতিয়া সেই পৰ্বত পাহাৰ সমূহ হৈ পৰিব হাবাম মুম্বাশান হাবান মুম্বাশান ই একেবাৰে ধূলি ডাষ্ট পাৰ্টিকল হৈ যাব ডাষ্ট পাৰ্টিকল হৈ ই উৰি থাকিব চাওক কেনেধৰণে এই উচ্চ ভূমিসমূহক নিম্ন ভূমি পৰ্যায়ক্ৰমে আল্লাহে কৰিছে প্ৰথমতে কম্পমান হ'ব পাহাৰ পৰ্বত ভাঙি টুকুৰা টুকুৰ হ'ব টুকুৰা টুকুৰ কৰি একেবাৰে তাক ধূলিৰ পৰ্যায়ত কৰি নি উৰুৱাই দিব ৱা কুন্তুম আজৱাজান ছালাসাতান খুব মন কৰিব প্ৰিয় দৰ্শকবৃন্দ যথেষ্ট এক ভয়ংকৰ পৰিৱেশ কিন্তু কিয়ামতৰ পৰিৱেশ আল্লাহে ইয়াত দাঙি ধৰি আছে যিহেতু সংঘটিত হ'ব লগা এটি ঘটনাক আল্লাহে এক্সপ্লেইন কৰি আছে আলৱাকিয়াত এতিয়া পৰ্বত পাহাৰসমূহ ভূমিকম্পৰ বিষয়ে ক'লে তাৰ পৰৱৰ্তী আয়াতত কৈছে যে ৱা কুন্তুম আৰু তেতিয়া যেতিয়া পৰ্বত পাহাৰসমূহ ভাঙি টুকুৰা টুকুৰ হৈ একেবাৰে ডাষ্ট পাৰ্টিকুল কৰি যেতিয়া উৰুৱাই দিব ৱা কুন্তুম আৰু তোমালোক তেতিয়া হৈ পৰিবা আজৱাজান ছালাসাতান তিনিটা দলত তোমালোকে যিমান মানুহ আছে গোটেই মানুহবোৰ কি হ'ব তিনিটা ভাগত বিভক্ত হৈ পৰিব বুলি কৈছে গোটেই মানুহবোৰ যেতিয়া আল্লাহে জমা কৰিব হাছৰ হ'ব যেতিয়া হাছৰ মানে একত্ৰিত কৰা সেই একত্ৰীকৰণ যেতিয়া কৰিব তাৰ পাছত মানুহক আল্লাহে কৈছে ৱা কুন্তুম আৰু তেতিয়া তোমালোক হৈ পৰিবা যেতিয়া পাহাৰ পৰ্বত ভাঙি ধূলিকণা কৰি উৰুৱাই দিব সমতল ভূমিলৈ পৰিণত কৰিব তেতিয়া তোমালোক হৈ পৰিবা আজৱাজান ছালাসাতান তিনিটা ভিন্ন ভাগত তোমালোকক মানুহবোৰক বিভক্ত হৈ পৰিবা আছহাবুল মাইমানাতি গতিকে ফা আছহাব অধিবাসী কম্পেনিয়ন আল মাইমানাতি হু দিশৰ অৰ্থাৎ হু দিশ বুলি কোৱাৰ লগে লগে কোৰাণ মজিদত আমি দেখি আহিছোঁ বহুতো তথ্য ৰাইটিয়াছ সৎকৰ্মী গতিকে তিনিটা ভাগৰ কথা কৈছে গোটেই আমি কিন্তু আল্লাহৰ মেথেমেটিক্সটো কিন্তু আমি বুজাৰ চেষ্টা কৰিব লাগিব আছহাবুল মাইমানাতি গতিকে যিসকল সু দিশৰ অধিবাসী হ'ব শাব্দিক দিশৰ পৰা মা আছহাবুল মাইমানাত তেওঁলোক প্ৰকৃততে মাইমানাত সু দিশৰ তেওঁলোক যে অধিকাৰী হ'ব তেওঁলোক প্ৰকৃততে ভাগ্যৱান কৰ্মৰ তেওঁলোকে ফল পাবৰ বাবে মা আছহাবুল মাইমানাত মাইমানাত শব্দৰ সু দিশ অৰ্থাৎ ৰাইটিয়াছ সিহঁতে সেই সৎকৰ্মীসকলৰ সৈতে অধিবাসী হ'ব মা আছহাবুল মাইমানাত ৱা আছহাবুল মাছ আমাতি দুই নং ভাগটোৰ কথা কৈছে চব তিনিটা ভাগৰ বিষয়ে আল্লাহে ক'লে এটি ভাগ ক'লে যে সু দিশৰ অধিকাৰী হ'ব তেওঁলোক ৰাইটিয়াছ পাৰ্চন অৰ্থাৎ তেওঁলোক হৈছে সৎকৰ্মী দুই নং ভাগটোৰ বিষয়ে কৈছে যে ৱা আছহাবুল মাছ আমাতি আৰু বাওঁ দিশৰটো থাকিব এটি অধিবাসী সু দিশৰ এটি অধিবাসী থাকিব আৰু বাওঁ দিশৰ এটি অধিবাসী থাকিব নিশ্চিতভাৱে বাওঁ দিশৰ অধিবাসীসকল
জাহান্নামী হব, যেহেতু রাইটিয়াস সৎকর্মী সকলক যেতিয়া আল্লাহে সু দিশত রাখিছে, নিশ্চিতভাবে বাও দিশৰ সকল জাহান্নামী হব, দুর্ভগীয়া হব সেইদিনা তেওঁলোক। গতিকে আসহাবুল মাশআমাতি, আর এনে ধরনের বাও দিকর যি সকল অধিবাসী হব, মা আসহাবুল মাশআমাত, তেওঁলোক প্রকৃততে এই বাও দিকরেই অধিবাসী, অর্থাৎ তেওঁলোক প্রকৃততে রং ডুয়ার্স। গতিকে রাইটিয়াস এন্ড লেফট, রাইট এন্ড লেফট দুটা দিকত আল্লাহে দেখালে যে সু দিক আর বাও দিক। ম্যাথমেটিক্স তো আল্লাহে কছে কিন্তু তিনটা ভাগত বিভক্ত হব। ইতিমধ্যে আমি সু দিক আর বাও দিকর দুটা ভাগর বিষয়ে আমার এই আয়াতর আমি ইতিমধ্যে আমি অবগত হলো। সু দিকর সকল নিশ্চিতভাবে ভাগ্যবান হব, আর বাও দিকর সকল নিশ্চিতভাবে দুর্ভগীয়া হব লাগিব এদিনা। তারপর আয়াতত কৈছে ওয়াসাবিকুনা সাবিকুন, খুব মন করি ওয়াসাবিকুনা, আর যখন অগ্রগামী আগত থাকিব, আসাবিকুন তেওঁলোক তো আগত প্রকৃততে থাকিব লগাই, তেওঁলোক অগ্রগামীয়ে হয় প্রকৃততে। গতিকে তিনটা ভাগ ইতিমধ্যে স্পষ্ট হয়েছে, এটি ভাগ সু দিকত, এটি ভাগ বাও দিকত, আর এটি অগ্রগামী ভাগ এটি থাকিব, অর্থাৎ তেওঁলোক আগত থাকিব। ওয়াসাবিকুনা সাবিকুন, আর যখন অগ্রগামী তেওঁলোক তো অগ্রগামী, এডভান্সত থাকিবই, আগত থাকিবই। উলাইকা, এই লোক সকলে আল মুকাররাবিন, এওঁলোকেই হৈছে আল্লাহর একেবারে নিকটতম করিব, আল্লাহর নিকটতম সান্নিধ্য লাভ করা লোক সকল এই আসাবিকুন বলি যে কৈছে অগ্রগামী, সেই লোকসকলকে আল্লাহে মুকাররাবুন বলি কৈছে, করিব অর্থাৎ আল্লাহর একেবারে নৈকত্য লাভ করবলৈ সক্ষম হওয়া লোক সকল একেবারে আগত থাকিব। গতিকে একেবারে এডভান্সত এটা, সন্মুখত এটা টিম থাকিব, সু দিকত এটি টিম থাকিব, বাও দিকত এটি টিম থাকিব। তারপর কৈছে ফি জান্নাতিন নাঈম, এই যে মুকাররাবিন সকল যে কলে সন্মুখত থকা, তেওঁলোকৰ বিষয়ে কৈছে যে ফি জান্নাতিন নাঈম, খুব উপভোগ কৰিব লগা এক বাগানৰ মাজত থাকিব, সিহঁতে জান্নাতত থাকিব। এতিয়া প্ৰিয় দৰ্শকবৃন্দ, এই ওয়াসাবিকুনা সাবিকুন অগ্ৰগামী সকলৰ বিষয়ে যে কলে, যিসকল অগ্ৰগামী তেওঁলোকতো অগ্ৰগামী হবই, এই অগ্ৰগামী সকল প্ৰকৃততে কোন, কিয়নো পরবর্তী 13 নং আয়াতত কৈছে অগ্রগামী মুকাররাবুন সকলের বিষয়ে আল্লাহে উল্লেখ করে কৈছে যে ফি জান্নাতিন নাঈম, খুব উপভোগ্য বাগানের মাজত এই মুকাররাবিন সকল থাকিব। এতিয়া মুকাররাবিন সকলকো আল্লাহে অধিক এনালাইসিস করে পরবর্তী আয়াতত কৈছে যে সুল্লাতুন মিনাল আউয়ালিন, সুল্লাতুন অর্থাৎ কোম্পানি, এটি দল, মিনাল আউয়ালিন শাব্দিক দিকর পরা মিনাল আউয়ালিন অর্থাৎ প্রথমর, ওয়া কালিলুম মিনাল আখিরিন, আর এই মুকাররাবিন সকলের মাজত কৈছে ওয়া কালিলুন, আর খুব কম সংখ্যক থাকিব মিনাল আখিরিন, পরবর্তী সকলের পরা। এই যে আল্লাহে কৈছে যে সুল্লাতুন মিনাল আউয়ালিন ওয়া কালিলুন মিনাল আখিরিন, এই দিকটো কিন্তু আমি রহস্য ভেদ করিবর বাবে আমি কিছু চিন্তা চর্চা করিব লাগিব, কিছু তথ্য আমি সন্ধান করিব লাগিব। সাধারণভাবে গরিষ্ঠ সংখ্যক অনুবাদে বুঝাইছে যে একেবারে পৃথিবী সৃষ্টি হওয়ার পর আগর যিমান লোক আছিল তেওঁলোকৰ মানুহ বেছি মুকাররাবিন হব, আর পরবর্তী একেবারে অন্তিম দিকর পৃথিবীর যিসকল মানুহ, অর্থাৎ আমি যে আছো, আমার মাজৰ পৰা প্রকৃততে কম হব,
হাব্দিক দিখৰ পৰা এই অৰ্থ গৰিষ্ঠ সংখ্যক অনুবাদতে কৰা গৈছে এতিয়া এই দিশটোৰ আমি ৰহস্য বুজিবৰ বাবে আমি এই অগ্ৰগামীৰ পৰা যাব লাগিব যেতু অগ্ৰগামী সকল তো অগ্ৰগামী হবই অৰ্থাৎ আগত থাকিবই বুলি কৈছে আৰু এই অগ্ৰগামী সকলকে আল্লাহে মুকাররাবুন বুলি কৈছে যে আল্লাহৰ সান্নিধ্য লাভ কৰা সকল প্ৰকৃততে অগ্ৰগামী সকল তাৰ পাছত কৈছে যে এই অগ্ৰগামী সকলৰ মাজত আউৱালিন সুল্লাতুন মিনাল আউৱালিন প্ৰথমৰ কিছু কম্পেনিয়ন কিছু দল থাকিব আৰু খুব কম থাকিব পিছৰ এতিয়া এই দিশটো আমি বুজিবৰ বাবে প্ৰিয় দৰ্শকবৃন্দ এই অগ্ৰগামী কোন প্ৰথমৰ কোন এই দিশটো আমি কিন্তু নিশ্চিতভাৱে ইয়াৰ আমি তথ্য বিচাৰ কৰি চাবই লাগিব গতিকে আহক ইনশাআল্লাহ এই তথ্যৰ বাবে আমি আপোনালোকক লৈ যাব বিচাৰিছো কুৰআন মজিদৰ ইতিমধ্যে অতিক্ৰম কৰি অহা ন নং সূৰা আত-তাওবাৰ এশ নং আয়াতলৈ ন নং সূৰা আত-তাওবাৰ এশ নং আয়াতত আল্লাহ সুবহানাহু ওয়া তাআলাই অগ্ৰগামীসকলৰ বিষয় লৈ কি কৈছে এই দিশটো আমি চোৱাৰ চেষ্টা কৰিম ইনশাআল্লাহ এশ নং আয়াতত কৈছে যে ৱাছাবিকুনাল আউৱালুন চক দুইটা শব্দ আহিয়ে গ'ল ইয়াত অগ্ৰগামী আউৱালুন আৰু প্ৰথমৰ দুইটি শব্দই এশ নং আয়াতৰ সূৰাত তাওবাৰ আত-তাওবাৰ এশ নং আয়াতত আৰম্ভ কৰিছে ৱাছাবিকুনাল আউৱালুন প্ৰথমৰ অগ্ৰগামীসকল কোন হ'ব মিনাল মুহাজিৰিনা ৱাল আনসাৰ তেওঁলোক হ'ব মিনাল মুহাজিৰিনা ৱাল আনসাৰ মুহাজিৰিন আমি এই হিজৰত সন্দৰ্ভত আমি বহুবাৰ এই বিষয়লৈ আমি আপোনালোকৰ আগত চৰ্চা কৰি আহিছোঁ যে চাইক'লজিকেল হিজৰত যিটো এই হিজৰত শব্দৰ এক বিশাল কিন্তু পৰিসৰ আছে ফিজিকেল হিজৰতৰ উপৰিও আজি যদি আমি সামগ্ৰিক প্ৰেক্ষাপথত যদি আমি চাওঁ বিষয়বস্তু কিন্তু চাইক'লজিকেল হিজৰত চাইক'লজিকেল হিজৰত শব্দৰ অৰ্থ হৈছে হিজৰত হৈছে এঠাইৰ পৰা আন এঠাইলৈ যোৱা দিশটোকে বুজায় ই কেতিয়াবা ফিজিকেলো হ'ব পাৰে আৰু কেতিয়াবা চাইক'লজিকেল চাইক'লজিকেল ইন দ্য চেন্স কাৰোবাৰ জীৱনৰ ইতিমধ্যে অতীত কৰি অহা কালটোত তেওঁ কুৰআন মজিদৰ লগত নাছিল আমি যি তথ্য আপোনালোকক দিলোঁ সূৰা আৰাফৰ তিন নম্বৰ আয়াত দি সেই দিশত প্ৰাথমিকভাৱে নথকা এজন লোক যেতিয়া আল্লাহৰ কিতাবৰ প্ৰতি সমৰ্পিত হ'ব সমৰ্পিত হৈ ইতিমধ্যে তেওঁ থকা দিশ ত্যাগ কৰি আল্লাহৰ দিশলৈ সমৰ্পিত হোৱাটো হৈছে চাইক'লজিকেল হিজৰত গতিকে এনেধৰণৰ যিসকলে ৱাছাবিকুনাল আউৱালুন অগ্ৰগামীসকলৰ ভিতৰত প্ৰথমেই যি মিনাল মুহাজিৰিন এনেধৰণৰ হিজৰত কৰা ফিজিকেল হিজৰতো আহিব আমি তাক ডিনাই কৰা নাই কিন্তু বিষয়বস্তু গৰিষ্ঠ সংখ্যক কিন্তু ইয়াক চাইক'লজিকেল হিজৰত অৰ্থাৎ কুৰআন মজিদৰ বাহিৰত থকা অৱস্থাৰ পৰা কুৰআন মজিদৰ এককভাৱে একনিষ্ঠভাৱে কুৰআন মজিদৰ প্ৰতি সমৰ্পিত হোৱাটোৱেই হৈছে চাইক'লজিকেল হিজৰত এই চাইক'লজিকেল হিজৰতত প্ৰথম যিসকল আহিব ৱাল আনসাৰ আমি ঈসা আলাইহিছালামৰ ক্ষেত্ৰত আমি পাইছোঁ নাহনু আনসাৰুল্লাহ যেতিয়া তেওঁ সহযোগীসকলক যেতিয়া সুধিছিল যে কোনে মোক আল্লাহৰ বাবে সহায় কৰিব তেতিয়া হাৱাৰীনসকলে কৈছিল নাহনু আনসাৰুল্লাহ যে আমি প্ৰকৃততে আল্লাহক সহায় কৰিম আল্লাহক সহায় কৰাৰ দিশটো হৈছে কি প্ৰিয় দৰ্শকবৃন্দ আল্লাহে যি আদেশ নিষেধ দিছে সেই দিশক স্বীকাৰ কৰি লৈ সেই অনুসৰি নিজৰ জীৱন বাস্তৱায়ন কৰাটোৱেই হৈছে প্ৰকৃততে আল্লাহক সহায় কৰা তেওঁলোকে হৈছে আনসাৰ গতিকে এনেধৰণৰ মুহাজিৰিন আৰু আনসাৰসকলৰ মাজৰ প্ৰথমে যি অগ্ৰগামী হ'ব ৱাছাবিকুনা
wal ansar wa allazina aru ji hokole ittabi'uhum ji hokole onukoron koribo hum ihoto ortat ei muhajir aru ansar hokolor major pura prothomei ji agrogami hoi jabo agrogami hua hokolok ji hokole ittaba koribo bi ihsanin ekebare nisthare ji hokole kintu onukoron koribo teolukor babe teolukor bikoy allah e koise je radi allahu anhum hiyotor uporot allah hontusto waradu anhu ar he lukokoleo hontusto anhu allahor uporot waadda lahum jannatin ar hiyotor babe allahor protishruti ek sundor tom bagishar tajri tahtihal anhar boi jabo tar tole di okhonkho nod nodi jolopraba khalidina fiha abadan tat teluk anant kalor babe thakibo zalikal faujul azim etue hoise sarbottom gopolota ete priyo darshok bindo sura at-taubar ekhonon ayate amak nishchito kori dise je agrogami prokitote kun ji hokole প্রথমতে আল্লাহর এই কথা বতরা সেই সময়ের প্রেক্ষাপথত যেতিয়া যুগে যুগে কালে কালে আল্লাহ সুবহানাহু ওয়া তাআলা যেতিয়া রাসূল নবী মনোনীত করি প্রেরণ করিছিল তেওঁ লোকৰ কথাৰ ওপৰত বিশ্বাস কৰি যি সকলে প্ৰথম আহিব হিজৰত কৰিব আৰু আল্লাহৰ সহায় কৰিব আনসাৰ হ'ব আৰু তেওঁ লোকক যি সকলে নিষ্ঠাৰে অনুকৰণ কৰি চলি গৈ থাকিব এই লোক সকলে হৈছে আউয়ালিন আর এই স্টেজৰ পিছত যি সকলে থাকিব প্ৰমাণবয়ে তেওঁলোক নিশ্চিতভাৱে আখিৰিন হ'ব গতিকে মুকাররাবুনৰ ভিতৰত গৰিষ্ঠ সংখ্যক থাকিব এনে ধৰণৰ মুহাজিৰ আৰু আনসাৰৰ মাজৰ পৰা যি সকলে প্ৰথমে বাৰ্তা হুনাৰ লগে লগে স্বীকাৰ কৰি লৈ সমৰ্পিত হৈছে আল্লাহৰ দিশত তেওঁলোকৰ গৰিষ্ঠ সংখ্যক এই মুকাররাবুন সকলর মাজত থাকিব অর্থাৎ তেওলোক অগ্রগামী হৈ থাকিব গতিকে আলহামদুলিল্লাহ প্রিয় দর্শকবৃন্দ সময়ের প্রতি লক্ষ্য রাখি আমার আজিরে অনুবাদ চর্চা আমি ইমানতে সমাপ্ত করছো যদিও বিষয়বস্তু নিশ্চিতভাবে ইয়ার প্রাসঙ্গিকতা থকার বাবে ইনশাআল্লাহ পরবর্তী খণ্ডত ইয়া এই প্রসঙ্গর ধারাবাহিকতায় আমি আগবাড়ি যাওয়ার চেষ্টা করিম রব্বানা আমান্না বিমা আনজালতা ওয়া তাবানা রাসূল ফাকতুবনা মা সাহিদিন وما علينا إلا البلاغ وما توفيق إلا بالله سلام عليكم